মানব তুমি এতিয়া শান্তি হলনে আপোনাৰ তুমি কি শান্তি পোৱাৰ কথা কৈছা মানব পাক যে এনেকৈ মাৰি পেলালে এতিয়াতো আপোনাৰ মনত বহুত শান্তি হৈছে নহয়নে তুমি এবাৰ কি কৈছা মানব মই নন্দিনীৰ টাইম হয় তুমি ভুলকৈ ভাবিছা আৰু এইটো এটা এক্সিডেণ্ট মিছা কথা এইটো এক্সিডেণ্ট হবই নোৱাৰি ইমান দিনে আপুনি মাৰ ওপৰত কৰা অত্যাচাৰৰ পৰা মা কেতিয়াবাতে মৰিল আপুনি আপুনি পাক জীয়াই থকা দেখিলে কেতিয়া আপোনাৰ এইবোৰ সহ্য কৰিব নোৱাৰি মই ঘৰৰ পৰা ওলাই গৈছিলো কিন্তু মা বেচিৰি মা তাই কেনেকৈ জীয়াই থাকিব আপুনি বাধ্য কৰাইছে মাক এই পথটো বাছি ল'বলৈ নহয় মানৱ মোক ভুল নুবুজিব মই নন্দিনীক বহুত ভাল পাইছো মিছা কথা আপোনাৰ নিচিনা মানুহৰ মুখত ভাল পোৱা মৰম লগা এইবোৰ কথা শুভা নেপায় আপুনি আপুনি এজন ৰাক্ষক আপোনাৰ এই অত্যাচাৰ সহ্য কৰিব নোৱাৰি মোৰ বাই মৃত্যু খাপতি ল'ব লগা হ'ল মোক ভুল বুজিছে মই তেনেকুৱা হ'বৰ কাৰণে মোক তোমালোকে বাধ্য কৰিছিলা কি আমি বাধ্য কৰাইছিলো সদায় ঘৰখনত সৰু সৰু কথাৰ কাৰণে কোনে কাজিয়া কৰিছিল অ তোমালোকে তোমালোকে বাধ্য কৰিছিলা তোমালোকে কেতিয়াবা মোৰ কথা চিন্তা কৰিছিলা মই যিটো কথা বেয়া পাওঁ বাৰে বাৰে তোমালোকে সেই কামটোকে কৰিছিলো মই কিমানবাৰ কৈছিলো সেই বৰুৱাৰ ঘৰলৈ নাযাবা কিন্তু তোমালোকে মোৰ কথা কাৰণেও গুৰুত্ব দিয়া নাছিলা আৰু সেইকাৰণে মোৰ দুখবোৰ বাৰ ওপৰত জাপি দি বাৰ ওপৰত আপুনি অত্যাচাৰ কৰিবলৈ ল'লে নহয় মানৱ মই কেতিয়াও এইটো ভবা নাছিলো আৰু নন্দিনীয়ে কেতিয়াও এনেকুৱা কৰিব নোৱাৰি ইয়াত নিশ্চয় কাৰোবাৰ ষড়যন্ত্ৰ লুকাই আছে যিয়ে নহওক এতিয়াতো পাক ঘূৰি নাহে ঘূৰি নাহে আপোনাৰ গালি খুলিবলৈ নহয় নহয় মানৱ মই নিজকে ক্ষমা কৰিব পৰা নাই প্লিজ মানৱ মোক ক্ষমা কৰি দিয়া মানৱ বিদ্যো আপুনি আপোনাৰ পাপৰ ফল পাইছে আপুনি কি বুলি ভাবিছে ইয়াক কিয় বেয়া দিন আহিবলে আৰু বাকী আছে আপুনি মানুহৰ আগত মুখ খুলিয়াবলৈ লাজ পাব মানুহে আপোনাক চিচি কৰিব নহয় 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 মানৱ মই তেনেকুৱা হবলৈ কেতিয়াও নিদিওঁ কেতিয়াও নিদিওঁ মই প্লিজ মানৱ প্লিজ মোক মাফ কৰি দিয়া মানৱ মানৱ প্লিজ মানৱ প্লিজ মোক মাফ কৰি দিয়া মানৱ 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 প্লিজ মোক মাফ কৰি দিয়া মানৱ মানৱ প্লিজ মোক মাফ কৰি দিয়া মোক মাফ কৰি দিয়া মানৱ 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 মোক মাফ কৰি দিয়া মানৱ মোক মাফ কৰি দিয়া নন্দিনী মা কিয় মাতিছিলা তই কথাবোৰ গম পাৱনে কোনবোৰ কথা তই দেখোন এনি টাইম বাহিৰতেই থাক তইনো একোৱে গম নাপাৱনে ইমান পাজল লগা কথাবোৰ নক'বাচোন ডাইৰেক্ট কথাটো কোৱা তই কথাটো গম পাৱ বুলি ভাবিছিলো নন্দিনীৰ কেছটো তাই বোলে এক্সিডেণ্ট নহয় কোনোবাই তাইক মাৰ্ডাৰহে কৰিছে নালাগে মোক এইবোৰ একো নালাগে মই অকলেই জীয়াই থাকিব পাৰিম জীৱনত বহুত পাপ কাম কৰিলোঁ আৰু তাৰ ফল ভগৱানে যি মোক দিছে মোৰ সন্তানক লৈ মোৰ যে কিমান আশা আছিল আৰু মই মোৰ হ'বলগীয়া সন্তানটোক হত্যা কৰিলোঁ
ওহ প্রভু, মই হত্যা করেছো তাক, ওর কারণেই নন্দিনীর মৃত্যু হল, সকল সকল শেষ হয়ে গেল মোর, মই জিয়াই থাকিম কেবল নন্দিনীর স্মৃতি লৈ। আর সচাই যদি নন্দিনীক কোনোবাই হত্যা করেছে, মই কেতিয়াও মনে মনে বহি নাথাকো, মই মোর পত্নী আর সন্তানক হেরুয়াই যিমান আঘাত পাইছো তাতকে হাজার গুণে বেশি আঘাত করি তার। এয়া মই কি করবলে ওলাইছো, এইখন মই কিয় খালো, নাই এইখন মই নাখালো, এইখনত তো মানৱৰ অধিকাৰ আছে, এইখনত মানৱৰ অধিকাৰ আছে, মোক মোক নালাগে এইবোৰ, মই এইবোৰ সব মানৱক দি দিম, নন্দিনীৰ আশা পূৰণ কৰিম, শুনিছা নন্দিনী, মই এইবোৰ সব মানৱক দিম, কেৱল মানৱক, তোমাৰ মানৱক, মই জীয়াই থাকিম নন্দিনী, কেৱল তোমাৰ স্মৃতিলৈ জীয়াই থাকিম। মই জীয়াই থাকিম আমাৰ সেই হবলগীয়া সন্তানটিৰ স্মৃতিলৈ। মে কম ইন, আহক আহক, কওকচোন কিয় মাতি পঠালে, বহক বহকচোন বহক। মোক কিয় মাতিছিলে সোনকালে কওক। চাওক মিষ্টাৰ ৰাহুল, কাম আমাৰো আছে, আপুনি আহিছে বুলিয়েই মই কৰি থকা কামবোৰ আধাতে বাদ দিব নোৱাৰো, দুই মিনিট বহক, মই কথা পাতি আছো। কিন্তু জাস্ট দুই মিনিট, মিষ্টাৰ ৰাহুল আপোনাৰ যি কব লগা আছে সোনকালে কওক, এনেদৰে টাইম ৱেষ্ট কৰি থাকিব নোৱাৰো নহয়, মোৰ বহুত কাম আছে। ঠিক আছে, তেনেহ'লে মই যি প্ৰশ্ন কৰিম তাৰ আপুনি ডাইৰেক্ট উত্তৰ দিব। ঠিক আছে কওক, মিছেছ নন্দিনীৰ মৃত্যুৰ বিষয়ে আপুনি জানে? কেৱল মই নহয় সকলোৱে জানে, তেখেতৰ হাজবেণ্ড মিষ্টাৰ বিদ্যুতৰ লগত আপোনাৰ খুব ভাল সম্পৰ্ক, অলৰেডি এই বিষয়ে মই আপোনাক বহুবাৰ জনাইছো, কিন্তু ইমান ভাল সম্পৰ্ক এটা তৎক্ষণাত বেয়া হ'ল কেনেকৈ? বেয়া কোনে ক'লে বেয়া হৈছে? আমি যিমান দূৰ খবৰ পাইছোঁ আপুনি তেখেতক কিছুমান কথাত চেলেঞ্জো কৰিছে। হয় কৰিছোঁ, বিজনেছৰ ক্ষেত্ৰত কেতিয়াবা চেলেঞ্জ কৰিবলগীয়া হ'ব পাৰে। জানিব পাৰোঁনে কেনেকুৱা ধৰণৰ চেলেঞ্জ? আপুনি কি মিন কৰিব বিচাৰিছে? য়েছ, এই কেছটোত আপুনি জড়িত হৈ পৰিছে। হোৱাট, আপুনি কি ক'ব বিচাৰিছে? ৱেইট মিষ্টাৰ ৰাহুল, আপুনি জড়িত আছে বুলি মই সন্দেহ কৰিছোঁ, আপুনিয়েই কৰিছে বুলিতো মই এতিয়ালৈকে কোৱাই নাই, কিন্তু কি প্ৰমাণ আছে আপোনালোকৰ হাতত?
মিছাতে মানুহক হাৰাছমেণ্ট কৰা ৰাইট আপোনালোকৰ নাই। আজি আপুনি মোক যিখিনি প্ৰশ্ন কৰিলে সেইখিনি উত্তৰ মই অলৰেডি আপোনাক দিছোঁ। কিন্তু কি যুক্তি আজি আপুনি মোক আকৌ মাতি আনি এনেদৰে টাইম ৱেষ্ট কৰিছে? কোন যাওঁ, আপুনি ইমান উত্তেজিত কিয় হৈছে? আমাৰ দুইটোৱেই প্ৰচেছ, এবাৰ নহয় দুবাৰ নহয় এশবাৰ আমি আপোনাক ইয়ালৈ মাতিব পাৰোঁ, যেতিয়ালৈকে আমি প্ৰকৃত দোষীক ধৰি উলিয়াব নোৱাৰোঁ। চ' ইমান হুলস্থুল কৰি একো লাভ নাই। আপোনাৰ দৰে আমি বহুতৰ লগত এনেদৰে কথা পাতিছোঁ, তেওঁলোকেতো এনেদৰে হুলস্থুল কৰা নাই। তেওঁলোকৰ হাতত চাগে এভেইলেবল সময় আছে যিটো মোৰ হাতত নাই। মিষ্টাৰ ৰাহুল, কথা সেইটো নহয়, তেওঁলোকেও বিচাৰে প্ৰকৃত দোষীক যাতে আমি সোনকালে ধৰি উলিয়াব পাৰোঁ। আপুনি এতিয়া যাব পাৰে, আশা কৰোঁ আপোনাৰ ভেলুয়েবল টাইমখিনি আমাক আকৌ দিব। Ha, ha, ha.